আজি মনোনয়ন দাখিল কৰিব তানজিল হুসেনে সামগুৰি সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল তনয় তানজিল হুসেন তানজিলৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং উপস্থিত থাকিব এনএছইউআই ৰাষ্ট্ৰীয় সভাপতি বৰুণ চৌধুৰী সামগুৰি সমষ্টিৰ উপনিৰ্বাচনৰ বাবে আজি কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুসেনে দাখিল কৰিব মনোনয়ন পত্ৰ কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্ব উপস্থিত থাকিব সামগুৰি সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল তনয় তানজিল হুসেনৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং উপস্থিত থাকিব এনএছইউআইৰ ৰাষ্ট্ৰীয় সভাপতি বৰুণ চৌধুৰী মণিপুৰত চুৰাচানপুৰৰ তুইবং মহকুমাত প্ৰশাসনৰ সান্ধ্য আইন এগৰাকী জনজাতীয় মহিলাক দোকানৰ ভিতৰতে এজন বহিৰাগত ব্যৱসায়ীয়ে নিৰ্যাতনৰ চেষ্টা চলোৱাক কেন্দ্ৰ কৰি বৃহত্তৰ অঞ্চলটোত তীব্ৰ উত্তেজনা ঘটনাৰ পিছতে তুইবং বজাৰৰ কেইবাখনো দোকানত অগ্নিসংযোগ মহিলাগৰাকীৰ ন্যায়ৰ দাবীত ৰাজপথত টায়াৰ জ্বলাই পথ অৱৰোধ কাৰ্যসূচী যাৰ বাবে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অঞ্চলটোত পাঁচজনতকৈ অধিক লোকে সমবেত হোৱা অস্ত্ৰ ব্যৱহাৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰতিবাদকাৰীয়ে বাৰ ঘণ্টীয়া তুইবং বজাৰ বন্ধৰ কথা ঘোষণা কৰাৰ পৰিপ্ৰেক্ষিতত সেইখিনি সময়ত যাতে কোনো হিংসাত্মক ঘটনা সংঘটিত নহয় তাক লৈ সষ্টম হৈ আছে তুইবং মহকুমা প্ৰশাসন গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী তুইবং মহকুমাৰ জিলা দণ্ডাধীশ ধৰুণ কুমাৰে তাৎক্ষণিকভাৱে সান্ধ্য আইন জাৰি কৰিছে বংগ উপসাগৰত সৃষ্টি হোৱা ঘূৰ্ণী বতাহ ডেনাৰ বাবে ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰা হৈছে উৰিষ্যা আৰু পশ্চিমবংগত বংগোপসাগৰত সৃষ্টি হোৱা ঘূৰ্ণী বতাহ ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে উত্তৰ পশ্চিম দিশলৈ গতি কৰিছে ঘূৰ্ণী বতাহ ডেনাই শুকুৰবাৰে পুৱাৰ ভাগত পশ্চিমবংগ আৰু উৰিষ্যাৰ মাজেৰে পাৰ হৈ যোৱাৰ সম্ভাৱনা আছে ঘূৰ্ণী বতাহ ডেনা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা তথ্য অনুসৰি বংগোপসাগৰৰ পূব আৰু মধ্যভাগত সৃষ্টি হোৱা এই ঘূৰ্ণী বতাহে উৰিষ্যাৰ উপকূলত খুন্দা মাৰিব প্ৰচণ্ড জোৰেৰে ইতিমধ্যে ডেনা ঘূৰ্ণী বতাহৰ প্ৰতিক্ৰিয়া স্বৰূপে উৰিষ্যা আৰু পশ্চিমবংগত বৰষুণ হৈ আছে আজি নিশাৰ ভিতৰত ঘণ্টাত 100-120 কিলোমিটাৰ বেগত ঘূৰ্ণী বতাহ ডেনা প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে উপকূলীয় অঞ্চলত ঘূৰ্ণী বতাহৰ ফলত ইতিমধ্যে বংগ আৰু উৰিষ্যাত বৰষুণ তীব্ৰ ৰূপ ধাৰণ কৰিছে ক্ৰমাৎ আগন্তুক দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি উৰিষ্যা পশ্চিমবংগকে ধৰি 5খন ৰাজ্যত 56টা দল নিয়োগ কৰা হৈছে দুৰ্যোগ প্ৰশমন বিভাগৰ পাৰাদ্বীপৰ পৰা ঘণ্টাত 280 কিলোমিটাৰ দূৰত্বত অৱস্থান লৈছে ঘূৰ্ণী বতাহে একেদৰে ধমৰাৰ পৰা 310 কিলোমিটাৰ দূৰত্বত আছে ঘূৰ্ণী বতাহ ডেনা উপকূলীয় অঞ্চললৈ গতি কৰাৰ সময়ত সাগৰ পৃষ্ঠত 2 মিটাৰ ওপৰলৈকে জোৱাৰ উঠাৰ সম্ভাৱনা আছে ইফালে সাগৰীয় ঘূৰ্ণী বতাহ ডেনাৰ বাবে উৰিষ্যা উচ্চ ন্যায়ালয়ৰ 24 আৰু 25 অক্টোবৰ দুদিনৰ বাবে বন্ধ ঘোষণা কৰিছে ইতিমধ্যে উপকূলীয় অঞ্চলৰ বাসিন্দাসকলক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ দুৰ্যোগ প্ৰশমন বিভাগ আৰু সেনাবাহিনী উপকূলৰক্ষী সাজু হৈ আছে আৰু ডেনাৰ প্ৰভাৱ অসমতো পৰাৰ আশংকা কৰা হৈছে বতৰ বিজ্ঞান বিভাগে এই কথাও ইতিমধ্যে সদৰি কৰিছে চুবুৰীয়া ৰাজ্য পশ্চিমবংগত যিহেতু ডেনাই ভয়ংকৰ ৰূপ ধাৰণ কৰিব অসমৰো আকাশ এই মুহূৰ্তত গোমা হৈ আছে ঠায়ে ঠায়ে কিনকিনীয়া বৰষুণ আহিছে ঠায়ে ঠায়ে মজলীয়া বৰষুণ আহিছে এইখিনি মুহূৰ্তত আৰু কেনেদৰে প্ৰভাৱ পৰিব পাৰে ডেনাৰ অসমত সেই বিষয়ে বা অসমৰ বতৰ বৰ্তমান কেনেকুৱা আমি বুজ ল'ম আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ অসীম ডেনাৰ সংহাৰক লৈ ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে উৰিষ্যা পশ্চিমবংগত স্কুল কলেজ সকলো বন্ধ ঘোষণা কৰা হৈছে প্ৰভাৱ অসমতো পৰিব এই কথা এই সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে গুৱাহাটীৰ আকাশো আজি পুৱাৰে পৰা অৱশ্যে ডাৱৰীয়া হৈ আছে গোমা হৈ আছে অসীম চাওক জয়ন্ত পশ্চিমবংগৰ এই সাগৰীয় যি ঘূৰ্ণী বতাহ সেই ঘূৰ্ণী বতাহৰ ক'ৰবাত নহয় ক'ৰবাত প্ৰভাৱ অসমতো যে পৰিছে ইতিমধ্যে নিশ্চিত আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰাও এই কথা সদৰি কৰা হৈছিল আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ আৰম্ভ হৈছে আৰু কিছু কিছু স্থানত মজলীয়া যি বতাহ সেই বতাহো দেখিবলৈ পোৱা গৈছে আৰু সেই সমান্তৰালভাৱে গুৱাহাটী মহানগৰ আকাশ
পুৱাৰ ভাগৰ পৰা মেঘাচ্ছন্ন আৰু গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰান্ততো এই মুহূৰ্ততো কিন্তু দেখিবলৈ পোৱা গৈছে কিনকিনীয়া বৰষুণ আৰম্ভ হৈছে। গতিকে বিভিন্ন লোকে ক'ব বিচাৰিছে যে ডেনাৰ যি প্ৰভাৱ সেই প্ৰভাৱ গুৱাহাটী মহানগৰত ইতিমধ্যে পৰা আৰম্ভ হৈছে নেকি। আৰু মই এই মুহূৰ্তত মই দেখুৱাব বিচাৰিম গুৱাহাটী মহানগৰৰ এই পৰিৱেশ। গুৱাহাটী মহানগৰত এই মুহূৰ্তত যদি কওঁ কিনকিনীয়া বৰষুণ, মই যি স্থানত এই মুহূৰ্তত উপস্থিত আছোঁ এই স্থানতো কিনকিনীয়া বৰষুণ অব্যাহত আছে আৰু তাৰ সমান্তৰালভাৱে আজি আকাশো কিন্তু সম্পূৰ্ণ মেঘাচ্ছন্ন, ক্ৰমান্বয়ে বিভিন্ন স্থানত বৰষুণ আৰম্ভ হৈছে আৰু ভয়ংকৰ যিহেতু ৰূপ ধাৰণ কৰিছে সাগৰীয় এই ঘূৰ্ণী ডেনা ইতিমধ্যে আপুনি উল্লেখ কৰিছে আৰু তাৰ সমান্তৰালভাৱে যদি আমি কওঁ ঘণ্টাত 120 কিলোমিটাৰ পৰ্যন্ত গতিৰে প্ৰৱাহমান হৈছে সাগৰীয় এই ঘূৰ্ণী বতাহ আৰু উৰিষ্যা আৰু পশ্চিমবংগত যিহেতু ইয়াৰ প্ৰভাৱ পৰিছে কিন্তু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীতো আংশিকভাৱে হ'লেও এই প্ৰভাৱ পৰিছে আৰু ইতিমধ্যে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই এই কথা সদৰি কৰিছে কালিৰ দিনটোত। গতিকে ৰাজ্যৰ প্ৰতিগৰাকী লোকো সাৱধান হৈ থকা খুবেই প্ৰয়োজন হৈ পৰিছে কিয়নো যিকোনো মুহূৰ্তত এই যে সাগৰীয় ঘূৰ্ণী বতাহৰ যি প্ৰভাৱ সেই প্ৰভাৱ বাৰুকৈ পৰিব পাৰে। যদিও বা এই মুহূৰ্ত পৰ্যন্ত কোনো ধৰণৰ আচলতে এলাৰ্ট জাৰি কৰা নাই কিন্তু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা যি খবৰ তেওঁলোকে যি জনাইছে সেই জনোৱা অনুসৰি কিন্তু প্ৰতিগৰাকী লোক আপুনি বা মই সাৱধান হৈ থকাটো খুবেই প্ৰয়োজন। যিকোনো মুহূৰ্তত বতাহ আহিব পাৰে, যিকোনো মুহূৰ্তত ভয়ংকৰ বতাহ ধুমুহাৰ সৃষ্টি হ'ব পাৰে আৰু তাৰ সমান্তৰালভাৱে বৰষুণ যিহেতু ইতিমধ্যে কৈছে বৰষুণ অব্যাহত আছে, বৰষুণ কিনকিনীয়া বৰষুণ আৰম্ভ হৈছে, কিছু কিছু স্থানত বতাহ আৰম্ভ হৈছে মজলীয়া বতাহ। গতিকে যিকোনো মুহূৰ্তত ইয়াৰ যি প্ৰভাৱ ডেনাৰ যি প্ৰভাৱ সেই প্ৰভাৱো কিন্তু ভয়ংকৰ ৰূপত দেখিবলৈ পোৱা যাব পাৰে। জয়ন্ত হয় ধন্যবাদ। পুনৰ আহিছো।